নমস্কাৰ বন্ধুসকল, তো কেনে আছে? আশা কৰোঁ আপোনালোকে সকলো ভালে। তো আজি নতুন এটা ভ্লগ লৈ আহিছোঁ আৰু আজি এটা দুটা নহয় টোটেল চাৰিটা জেগা আপোনালোকক দেখাম, কিন্তু এটা জেগা একদম টোটেল স্পেচিয়েল। তো অসমৰ হাৰ্টৰ পিকচাৰ এটা আঁকি থোৱা আছে যিটো আপোনালোকক মই আজি দেখাম। তো এতিয়া সময় হৈছে 12:40 আৰু আজি হৈছে 20 নৱেম্বৰ। তো আছোঁ মই মেলেঙত। তো মেলেঙৰ পৰা মই এক্সপ্ল'ৰ কৰিম ঢেকীয়াখোৱা নামঘৰ, মইনাপৰীয়া নামঘৰ আৰু বীৰ লাচিত মৈদাম। তো তাত গৈ আপোনালোকক দেখাম। আৰু 4 নম্বৰটো লাষ্টত দেখিবই অভিয়াছলি, আৰু এইটো কিন্তু একদম ধামাকাৰ হ'ব। তো দেৰি নকৰিম, লেটছ গ' এজনৰ পৰা মই জানিব পাৰিছোঁ যে লখিমপুৰৰ মৰনৈ বুলি নৈ এখন আছে, যিখনত তাত বসবাস কৰা লোকসকলে ইয়ালৈ আহি তেওঁলোক বসবাস কৰিবলৈ ল'লে আৰু তেওঁলোকে আৰু এই হৰি মন্দিৰ স্থাপন কৰিলে। আৰু সেই মনাই নদীৰ পাৰৰ পৰা উঠি অহাৰ কাৰণে এই ঠাইডোখৰ নাম মইনাপৰীয়া নামঘৰ হ'ল। আৰু ইয়াৰ পৰাই মই ভিতৰলৈ নোসোমাওঁ যিটো মই সাজপাজত অহা নাই। তো ইয়াতে বন্তি প্ৰজ্বলনো হয়, তো আহিলে আপোনালোকে ইয়াতে বন্তি প্ৰজ্বলন কৰিব পাৰিব। যথেষ্ট ডাঙৰ এৰিয়া, তো আপোনালোকে অলপ আন্ধাৰ আন্ধাৰ দেখিছে কিন্তু কোনো কথা নাই। তো আপোনালোকে আহিলে ইয়াত চাব পাৰিব। মাটিৰে আৱৰা শ্ৰী শ্ৰী মাধৱদেৱে প্ৰতিস্থাপন কৰি যোৱা আৰু সেই বন্তিগছ জ্বলাই যোৱা যিটো এতিয়ালৈকেও জ্বলি আছে। তো এই ঢেকীয়াখোৱা নামঘৰটো টোটেল 13 বিঘা মাগৰীয়া আৱৰি আছে আৰু ইয়াৰ স্থাপন হৈছিল 1528 খ্ৰীষ্টাব্দত। আৰু এয়াই ঢেকীয়াখোৱা নামঘৰ। আপোনালোকক মই ভিতৰত গৈ অলপ দেখাম। তো ভিতৰত গৈ বৰ ধুনীয়া ধুনীয়া জেগাও আছে, আগৰ দিনৰ কাহিনী, আগৰ দিনৰ যি বস্তু অলপ আছে তাত গৈ দেখাম। তো আৰু ইয়াতে ৱালত এটা এটা ছবি আঁকি থোৱা, অংকন কৰি থোৱা আছে, কিন্তু সেই ছবিৰ আগৰ দিনৰ বহুত ধুনীয়া ৰহস্য আছে আৰু সেয়া বহুতে জানে। আমাৰ হিন্দু ধৰ্মত সেয়াৰ বিষয়ে বহুতে জানে। ইয়াত পশুৰামো আছে, ইয়াত বনবাসলৈ যোৱা শ্ৰীৰামে পিছতো এটা ধুনীয়া ৰহস্য আছে। তো ইয়াত স্পষ্টকৈ লিখি থোৱা আছে, মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ 1450 শতকত দিহা নদীৰ কাষত এই স্থানত ভৰি থোৱা মুহাভাগ। তো ইয়াত ধুনীয়াকৈ মিউজিয়ামৰ দৰে
এখন গ্লাছৰ মাজত আৰু এটা ধুনীয়া আকৃতি দি পিনে এই মহাভাগ ৰাখিছে। অত্যন্ত ধুনীয়া লাগিছে। তো ইয়াতে থৈ আহে ইয়াত বহুতে ৰাইজে চায়। তো ভগতবৃন্দ আহে ইয়াত সেৱা কৰে। তো এই কিছুমান চিহ্নৰ কাৰণে আমাৰ এই অসমীয়া জাতি আমাৰ জীয়াই আছে আৰু তেওঁলোকৰ দি যোৱা আদৰ্শবোৰ আমি আঁকোৱালি লৈছোঁ আৰু এই আঁকোৱালি লোৱাৰ ফলতে আমি ইজনে ইজনক চিনি পাইছোঁ আৰু তেওঁলোকে দেখুৱাই যোৱা মাৰ্গত আমি গৈ আছোঁ। জাতীয় বীৰ লাচিত বৰফুকন মৈদামৰ তৰুণ, দ্য নেশ্যনেল হিৰ' লাচিত বৰফুকন মৈদাম। তো জাতীয় বীৰ লাচিত বৰফুকনৰ মৈদাম তো ইয়াত আৱৰি ৰখা হৈছে এটা ধুনীয়া এক আগৰ দিনৰ মানুহে চাব পৰাকৈ। তো যথেষ্ট ধুনীয়া, আপোনালোকৰ চাৰিদিশে মই চাৰিওফালেদি দেখাম। তো 24 নৱেম্বৰ 1622 জন্ম হৈছিল লাচিত বৰফুকনৰ চৰাইদেউত আৰু মৃত্যু হৈছিল তেওঁ 25 এপ্ৰিল 1672 আৰু তেতিয়া তেওঁ এজ আছিল 49। তেওঁ আমাৰ জাতি মাটিৰ ভেটিৰ কাৰণে তেওঁ নিজৰ প্ৰাণ ত্যাগ কৰিলে। তেওঁ এজন অত্যন্ত বীৰ সেনা অধিপতি যিজন বৰফুকন তেওঁ আছিল আৰু তেওঁ টাই আহোম কমিউনিটিৰ পৰা বিলং কৰে আৰু এই যিটো তৰুণ, তো এই তৰুণ থকা এই গাঁওখনৰ নামটো হ'ল গোহাঁইগাঁও অফ মেলেং হুলুংগাপা। তো এইডোখৰ আপোনালোকক মই দেখাইছোঁ পিছফালৰ পৰা যিডোখৰ দৃশ্য এনেধৰণৰ অলপ দৃশ্য আহে। তো ইয়াৰ পৰা কিমানো বেছি দূৰ নহয়, ইয়াৰ পৰা এইফালে গ'লেগৈ মানে যোৰহাটৰ পৰা আপোনাৰ পূব দিশলৈ চালে, তো সেইফালে গ'লেগৈ 8 কিলোমিটাৰমান গ'লে আপোনালোকে গিবন অভয়াৰণ্য পাব। তো আমি তালৈ নাযাওঁ, এইটো মই জানিব পৰা কাৰণে মই আপোনালোকক জনাইছোঁ আৰু এই পিছফালৰ পৰা কেনেকুৱা তাত। আগৰ ধৰণৰ পুৰণা পুৰণা বস্তু যিবোৰে প্ৰমাণ দিয়ে আৰু আছেও বি লাচিত বৰফুকনৰ, তো তেওঁলোকে প্ৰমাণ দিয়ে। তো আমি লাচিত ভ্ৰমণত সোমাইছোঁ আৰু আপোনালোকক দেখাম এতিয়া। আছিল লাচিত ভৱনৰ আপোনাৰ কিছু অংশ দৃশ্য।
আৰু ইয়াত আৰু এক্সপ্ল'ৰ কৰিবলৈ ইমানটা জেগা নাই, অলপ ৰং বিৰং কৰি পিনে অলপ ট্ৰেডিশ্যনেল অলপ পাৰ্ক টাইপো কৰি থোৱা আছে। ত' আপোনালোকে যদি এইফালে আহে ত' আহি ইয়াত সোমাব পাৰে। মই আছোঁ জুবিন দা ফটোটোৰ ওচৰত। ত' এয়াই হ'ল অসমৰ হাৰ্টবিট জুবিন গাৰ্গ। ত' তেওঁৰ কথা আকৌ কৈ আমনি নালাগে। ত' তেওঁ এটা ধুনীয়া ৱাল পেইণ্টিং কৰিছে। এইটো প্লাষ্টিক পেইণ্ট নে অইল পেইণ্ট? এইটো অইল প্লাষ্টিক দুটা আছে, দুটা আছে ন? এইটো পিছত যিটো কালাৰ মাৰিছে ন, প্লাষ্টিক পেইণ্ট হয়, অইল পেইণ্ট ন। এটা বৰ ধুনীয়া লুক আহিছে। আৰু এইটো যিটো হাইৱে ৰোড আছে, ত' বহুতে ৰখিব আৰু ইয়াতে ফটো মাৰিব। ত' আপোনালোকে মোৰ ব্লগ চাই আহিব পাৰে ইয়ালৈ। আৰু মোৰ লগত আছে নীলমণি চাংমাই। ত' তেওঁ এই বিষয়ে আৰু তেওঁ কেনেকৈ প্ৰেৰণা ক'ত শিকিছিলে ত' তেওঁ এইবোৰ সকলো ক'ব। ত' এই ছবিটো অঁকা হৈছে হাতীগড় চাৰিআলি, যিটো জিচ নোপোৱা আগতে পায়। ত' শিৱসাগৰ ফালে জিচ মানে ছায়েন্স কলেজ নোপোৱা আগতে পায়। ত' এইটোৱে লোকেশ্যন। ত' আপোনালোকে আহিব ফটো শ্বুট কৈছোঁ যে এইটো কুই হাতীগড় চাৰিআলিতে পায় জেগাটো। ত' ছায়েন্স কলেজ নাপায়গৈ, ছায়েন্স নোপোৱা কলেজ নোপোৱা আগতে ত' মেইন কেন্দ্ৰগুৰি হৈ আহিব আহিব যোৰহাট হৈ। যদি শিৱসাগৰৰ পৰাও আহিব পাৰে, আহে যদি আহিব পাৰে, আৰু জুবিন দা অনুৰাগী যিখন ফ্ৰেণ্ডসকল আছে ত' আহি ইয়াতে ফটো শ্বুট কৰিব পাৰে। ধুনীয়া ছবি আঁকিছে নীলিমে। ত' আহিব পাৰে। মোৰ ঘৰ লখিমপুৰত হয়, লখিমপুৰ। মই আপোনাৰ বিশেষ কামত আহিছিলোঁ যোৰহাট। অঁ, এইটো প্লেনিংটো আগৰ পৰাই আছিলে। প্লেনিংটো আগতে এইটো কি জেগাত আঁকিব লাগিব বুলি কোনোবাই বেলেগে কৈছিলে নেকি? নাই নাই নাই, নাই তুমি প্লেনিংটো আছিলে আগৰ পৰাই। অঁ, লখিমপুৰতে কৰাৰ কথা ভাবি আছিলোঁ। অঁ, যোৰহাট গুচি অহাৰ কাৰণে মানে ভাবিলোঁ ইয়াতে কিবা এটা দি থৈ যাওঁ মানে। অঁ, কিন্তু মজা কাম কৰিছে। ত' অসমৰ হাৰ্টবিট, ত' জুবিন গাৰ্গৰ এটা ইমান ধুনীয়া মনোমোহা দৃশ্য আৰু ধুনীয়াকৈ আঁকি দেখাইছে। ত' কোনো ভাষা নাই এই দৃশ্য ক'বলৈ। ত' সেয়াকে কৈ মই আজি ভিডিঅ' এণ্ড কৰিম। ত' আপোনালোকে যদি ভিডিঅ'টো ভাল পালে ত' লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব, এণ্ড ডন্ট ফৰগেট দ্য বেল আইকন। ত' হাতীগড়